আপোনালোক সকলোকে পুনৰবাৰ আপোন টৰ অন্য এটা ভিডিঅ' লৈ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ বাবে ভাল খবৰ এটা লৈ আহিছোঁ আপোনালোকৰ ঘৰততো নিশ্চয় কাৰেণ্ট আছে আৰু কাৰেণ্টৰ বৰ্তমান ইলেক্ট্ৰিচিটিৰ বিল কিমান দ্ৰুতগতিত আহে নিশ্চয় জানে এশ টকাৰ তলততো কাৰেণ্টৰ বিল নাহেই গতিকে এনেকুৱা কিছুমান মানুহ আছে যিবিলাক মানুহে নেকি এশ টকাও পৰিশোধ কৰিব নোৱাৰে যাৰ কাৰণে নেকি লাষ্টত গৈ বহুত বহুত বেছি কাৰেণ্টৰ বিল হৈ যায় বিছ ত্ৰিছ হাজাৰ টকা পৰ্যন্ত কাৰেণ্টৰ বিল হৈ যায় আমাৰ ঘৰৰ ওচৰতে চল্লিছ পঞ্চাছ হাজাৰ টকাৰ বিল হৈ গৈছে গতিকে এনেকুৱা কিছুমান মানুহ আছে যিবিলাকে এশ দুশ টকাও পৰিশোধ কৰিব নোৱাৰে তো বন্ধু বান্ধৱীসকল অসম চৰকাৰৰ তৰফৰ পৰা এটা ভাল খবৰ দিছে আপোনালোকক কাৰেণ্টৰ বিল আপোনালোকে ফ্ৰী কৰি পাব পাৰে কিন্তু তাৰ বাবে কিছুমান কাম কৰিব লাগিব সেই কামটোনো কি মই আজি ইয়াৰ বিষয়তে ক'ম গতিকে মই শ্ৰী প্ৰাণজিত গগৈ আপোনালোকে চাই আছে আপোন ওচৰত আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' ভিডিঅ'টো যদি চাই ভাল লাগে লাইক এটা কৰি থৈ যাব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ইনফৰ্মেশ্যনবিলাক নিতৌ পাই থাকিবৰ কাৰণে অসম চৰকাৰে ঘোষণা কৰিছে যে যিবিলাকৰ নেকি কাৰেণ্টৰ বিল বহুত বেছি হৈ গৈছে ধৰি লওক দহ হাজাৰ বিছ হাজাৰ পঁচিছ হেজাৰ ত্ৰিছ হাজাৰ মানে যাৰ যিবিলাকৰ নেকি বহুত বেছি কাৰেণ্টৰ বিল হৈ গৈছে তেওঁলোকে যদি কাৰেণ্টৰ বিলত ৰেহাই পাব বিচাৰে তেনেহ'লে তেওঁলোকে যদি গোটেই কাৰেণ্টৰ বিলটো একেলগতে পৰিশোধ কৰে তেনেহ'লে সেই কাৰেণ্টৰ বিলটো যি নেকি সোঁত লাগি থাকে সেই সোঁতটো ৰেহাই দিয়া হ'ব এই যি নেকি আঁচনিখন এই আঁচনিখন একত্ৰিছ মাৰ্চলৈকে আছিলে কিন্তু এতিয়া এটা ভাল খবৰ এই আঁচনিখনৰ সময়সীমা চৰকাৰে বৃদ্ধি কৰি দিছে তো কথাটো হ'ল এনেকুৱা ধৰণৰ ধৰি লওক আপোনালোকৰ যদি কাৰেণ্টৰ বিল প্ৰত্যেক ধৰি লওক বৰ্তমান সময়ত চল্লিছ পঞ্চাছ হাজাৰ টকা পেণ্ডিং হৈ আছে তেনেহ'লে ভাবি লওক যে সেই চল্লিছ পঞ্চাছ হাজাৰত আপোনালোকৰ সুদেই কিজান ছশ সাতশ টকা আহি যায় গতিকে ছশ সাতশ ছশ সাতশ কৰি বহুত টকা সুধি আপোনালোকৰ কাৰেণ্টৰ বিলৰ লগত যোগ হৈ আহে তো সেই যিটো নেকি সুদটো সেই সুদটো সম্পূৰ্ণৰূপে ৰেহাই প্ৰদান কৰিব চৰকাৰে কিন্তু তাতে আকৌ এটা কণ্ডিশ্যন দিছে আপোনালোকে সম্পূৰ্ণ পইচাটো ঘূৰাব লাগিব যিটো নেকি আপোনালোকে ঘূৰাব লগা হ'ব সেইটো ঘূৰাব লাগিব তেতিয়াহে সুদটো ৰেহাই পাব এইটো হৈ গ'ল বাৰু যিসকলৰ নেকি কাৰেণ্টৰ বিল বেছিকৈ আছে তেওঁলোকে ৰেহাই পোৱা এটা এটা পদ্ধতি আৰু লগতে আৰু এটা কথা জনাইছে যদি আপোনালোকে অৰুণোদয় আঁচনিৰ কাৰণে এপ্লাই কৰে তেনেহ'লে আপোনালোকে মাহে মাহে কাৰেণ্টৰ বিলৰ কাৰণে দুশ পঞ্চাছ টকাকৈ লাভ কৰিব আপোনালোকৰ বেংকৰ একাউণ্টত এটা সৰ্বসাধাৰণ মানুহৰ ঘৰত দুশ পঞ্চাছ টকা দুশ ষাঠি টকা ইমানেই কাৰেণ্টৰ বিল আহে গতিকে আপোনালোকক দুশ পঞ্চাছ টকাকৈ দিয়া হ'ব যাতে আপোনালোকে সেই পইচাটো দি কাৰেণ্টৰ বিল পৰিশোধ কৰিব পাৰে এতিয়া কথাটো হ'ল যে আপোনালোকক যদি কাৰেণ্টৰ বিল পৰিশোধ লাগে তেনেহ'লে আপোনালোকে এপ্লাই কৰিব লাগিব অৰুণোদয়ৰ কাৰণে আৰু অৰুণোদয়ৰ কাৰণে যদি আপোনালোকে অলৰেডি এপ্লাই কৰি থৈছে তেনেহ'লে চিন্তা নাই আপোনালোকে একো কৰিব নালাগে আপোনালোকে এই মাহৰে পৰা কাৰেণ্টৰ বিলৰ বাবে দুশ পঞ্চাছ টকাকৈ আপোনালোকৰ একাউণ্টত এক্সট্ৰাকৈ পাই যাব তো বন্ধু বান্ধৱীসকল খবৰটো জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পুনৰ এনে এটা ভিডিঅ'ত আপুনি সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম